গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰেণ্ট এফেয়াৰ্ছ 2022 পাৰ্ট 5 ভিডিঅ'টো আজি আমি টপ 30 কুৱেশ্যন ডিছকাছ কৰিম। ভেৰি ইম্পৰ্টেণ্ট হয় ভিডিঅ'টো। ক্লাছ আৰম্ভ কৰাৰ পূৰ্বে আপোনালোক সকলোকে বিজয় টিউটৰিয়েল তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল 2020 বৰ্ষৰ টকিঅ' অলিম্পিকত 2021 চনত অনুষ্ঠিত 113টা পদ অৰ্জন কৰি তালিকাৰ শীৰ্ষস্থান দখল কৰা দেশখনৰ নাম কি? অপশ্যন চীন, আমেৰিকা যুক্তৰাষ্ট্ৰ, জাপান আৰু ৰাছিয়া। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ। নেক্সট, 2020 বৰ্ষৰ টকিঅ' অলিম্পিকত 2021 চনত অনুষ্ঠিত দ্বিতীয় স্থান দখল কৰা দেশখনৰ নাম কি? অপশ্যনত আছে চীন, জাপান, ৰাছিয়া আৰু ব্ৰিটেইন। শুদ্ধ আনচাৰটো হ'ব চীন। নেক্সট, টকিঅ' অলিম্পিকত 2020 বৰ্ষত অনুষ্ঠিত এইটো 2021 হ'ব লাগিছিলে তৃতীয় স্থান দখল কৰা দেশখনৰ নাম কি? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব, এই অপশ্যনত আছে চীন, ব্ৰিটেইন, অষ্ট্ৰেলিয়া আৰু ৰাছিয়া। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ৰাছিয়া। নেক্সট, ফ্ৰান্সৰ ৰাজধানী পেৰিছত অনুষ্ঠিত 2021 বৰ্ষৰ হুণ্ডাই বিশ্বকাপ আৰ্চাৰীত ষ্টেজ 3ত অংশগ্ৰহণ কৰি কোনগৰাকী ভাৰতীয় মহিলা খেলুৱৈয়ে এদিনতে 3টা স্বৰ্ণ পদক অৰ্জন কৰি ৰেকৰ্ড কৰিবলৈ সক্ষম হয়? কমালিকা বাৰী, দীপিকা কুমাৰী মাহাতো, অংকিতা ভকত, ওপৰৰ এজনো নহয়। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব দীপিকা কুমাৰী মাহাতো। নেক্সট, 2021 বৰ্ষৰ ছাৰ্বিয়া অপেন চেছ চেম্পিয়নশ্বিপত গ্ৰেণ্ড মাষ্টাৰ খিতাপ লাভ কৰা খেলুৱৈগৰাকী কোন? অপশ্যনত আছে নিহাল চাৰিন, বিশ্বনাথন আনন্দ, অভিমন্যু মিশ্ৰ, অনিশা গিৰি। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব নিহাল চাৰিন। সাম্প্ৰতিক কোনগৰাকী দাবা খেলুৱৈয়ে বিশ্বৰ কনিষ্ঠতম গ্ৰেণ্ড মাষ্টাৰ ইউক্ৰেইনৰ চাৰ্জে কাৰ্জানিকৰ অভিলেখ ভংগ কৰিবলৈ সক্ষম হয়? অপশ্যনত আছে অভিমন্যু মিশ্ৰ, অনিশ গিৰি, নিহাল চাৰিন, সুমায়া ৰায়না। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অভিমন্যু মিশ্ৰ। নেক্সট, সম্প্ৰতি ইংলেণ্ডত অনুষ্ঠিত 2021 বৰ্ষৰ 3 জুলাইত তৃতীয় আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট কোনগৰাকী ভাৰতীয় মহিলা ক্ৰিকেটাৰে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ সৰ্বাধিক ৰান সংগ্ৰহকাৰী ইংলেণ্ডৰ চাৰ্লোটে এডৱাৰ্ডৰ ৰেকৰ্ড অতিক্ৰম কৰিবলৈ সক্ষম হয়? অপশ্যনত আছে মিতালী ৰাজে, অনুজ চোপ্ৰা, সুনিধি পাণ্ডে, মীৰাবাই চানু। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব মিতালী ৰাজে। নেক্সট, সাম্প্ৰতিক বিশ্বৰ বেডমিণ্টন 2021 চনৰ খেলত প্ৰথম স্থানত থকা খেলুৱৈগৰাকী কোন? অপশ্যনত আছে কেণ্টো মামাতো, চাইনা নেহৱাল, ৰাফেল নাডাল, ডমিনিক থিম। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ, কেণ্টো মামাতো। নেক্সট, সাম্প্ৰতিক 2021 বৰ্ষৰ 6 জুনত কোনগৰাকী মহিলা সাঁতোৰবাদীয়ে সাঁতোৰত 100 মিটাৰৰ ব্ৰেক ষ্ট্ৰ'কত 57.57 ছেকেণ্ডৰ পূৰ্বে ৰেকৰ্ড কৰি যোৱা আমেৰিকাৰ ৰেগান স্মিথৰ ৰেকৰ্ড ভংগ কৰি 100 মিটাৰ 57.45 ছেকেণ্ডত কৰিবলৈ সক্ষম হয়? অপশ্যনত আছে কেইল্ট মেককেয়ন, অষ্ট্ৰেলিয়া, অনুজ চোপ্ৰা, সুনিধি পাণ্ডে, মীৰাবাই চানু। আনচাৰ হ'ব কেইল্ট মেককেয়ন, অষ্ট্ৰেলিয়া। নেক্সট, 2021 বৰ্ষৰ 7ম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ মূল মন্ত্ৰ কি? অপশ্যনত আছে য়োগা ফৰ হিউমেন, য়োগা ফৰ ৱেলবিং, য়োগা ফৰ মেনকাইণ্ড, য়োগা ফৰ ৱৰ্ল্ড। আনচাৰ হ'ব য়োগা ফৰ ৱেলবিং। নেক্সট, সম্প্ৰতি 2021 বৰ্ষৰ 21 জুনত উদযাপন কৰা 7ম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ সৈতে সংগতি ৰাখি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইংলিছ, হিন্দী আৰু ফৰাচী ভাষাত উন্মোচন কৰা এপটোৰ নাম কি? অপশ্যনত আছে এম য়োগা মোবাইল এপ, ডিজিটেল এম য়োগা মোবাইল এপ, এম য়োগা ডিজিটেল এপ, এম য়োগা মোবাইল ডিজিটেল এপ। শুদ্ধ আনচাৰটো হ'ব এম য়োগা মোবাইল এপ।
নেক্সট ভাৰতীয় সাহিত্যৰ ক্ষেত্ৰত সৰ্বোচ্চ সন্মান 55তম জ্ঞানপীঠ পুৰস্কাৰ 2019 চনত কোনে লাভ কৰে? আয়াপ্পা পানিকাৰ, বেলপিল্লি শ্ৰীৰাধা, শ্ৰীধাৰা মেমন, এডাচেৰি গোবিন্দন নায়ান, কিতাম আছুতাম নামভুৰি। শুদ্ধ আনচাৰটো হ'ব ডি। নেক্সট 2020 বৰ্ষৰ অস্কাৰলৈ মনোনীত চলচ্চিত্ৰ গুগলি বয়ৰ পৰিচালকগৰাকীৰ নাম কি? ৰাজকুমাৰ হিৰাণী, অনুৰাগ কাশ্যপ, জয়া আখতাৰ, কৰণ জোহৰ। শুদ্ধ আনচাৰ হ'ব চি। নেক্সট 2020 বৰ্ষৰ দাদাচাহেব ফাল্কে বঁটা লাভ কৰে ঋতিক ৰোশনে। 2021 বৰ্ষৰ দাদাচাহেব ফাল্কে বঁটা কোনে লাভ কৰিছিল? গজেন্দ্ৰ চৌহান, ৰজনীকান্ত, ঋতিক ৰোশন, ঋষি কাপুৰ। অপশ্যন এ শুদ্ধ আনচাৰ হ'ব। নেক্সট 2021 বৰ্ষৰ ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠানত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰা শিল্পীগৰাকী কোন? সুশান্ত কুমাৰ ৰাজপুত, ইৰফান খান, ঋতিক ৰোশন, অক্ষয় কুমাৰ। অপশ্যন এ শুদ্ধ আনচাৰ হ'ব, অপশ্যন বি শুদ্ধ আনচাৰ হ'ব ইৰফান খান। 2021 বৰ্ষৰ আমেৰিকাৰ নিউয়ৰ্কত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰা ভাৰতীয় শিল্পীগৰাকী কোন? অনুপম খেৰ, অমিতাভ বচ্চন, শ্বাহৰুখ খান, ৰজনীকান্ত। অপশ্যন এ শুদ্ধ আনচাৰটো হ'ব। নেক্সট সাম্প্ৰতিক 2021 বৰ্ষৰ ভাৰতৰ শ্ৰেষ্ঠ অভিনেতা কোন? দীপিকা পাডুকন, কংকনা ৰাণাৱত, ঈশা দেৱাল, শ্ৰদ্ধা কাপুৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব কংকনা ৰাণাৱত। সম্প্ৰতি 2021 বৰ্ষৰ ভাৰতৰ আটাইতকৈ বেছি পাৰিশ্ৰমিক লাভ কৰা অভিনেত্ৰীগৰাকী কোন? দীপিকা পাডুকন, কংকনা ৰাণাৱত, ঈশা দেৱাল, ঋষি কাপুৰ। শুদ্ধ আনচাৰ হ'ব এ দীপিকা পাডুকন। সাম্প্ৰতিক 8 জুলাই 2021 ভাৰতৰ আৰ্মীয়ে তলৰ কোনগৰাকী বলিউডৰ অভিনেত্ৰীৰ নামত জম্মু কাশ্মীৰত গুলমাৰ্গত ফায়াৰিং ৰেঞ্জ প্ৰতিষ্ঠা কৰিছিল? দীপিকা পাডুকন, বিদ্যা বালন, ঈশা দেৱাল, শ্ৰদ্ধা কাপুৰ। অপশ্যন হ'ব বি বিদ্যা বালন। নেক্সট ভাৰতৰ ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডে BCCI 39তম অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰা ক্ৰিকেটাৰগৰাকী কোন? মহাৰাজ কুমাৰ, কপিল দেৱ, সৌৰভ গাংগুলী, শচীন তেণ্ডুলকৰ। ইয়াৰ শুদ্ধ আনচাৰ হ'ব সৌৰভ গাংগুলী। নেক্সট 2021 বৰ্ষৰ 8 জুন তাৰিখে পৰলোকপ্ৰাপ্তি হোৱা উড়ন্ত শিখ হিচাপে এইগৰাকী ভাৰতীয় খেলুৱৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাটাও কৃতিত্ব অৰ্জন কৰি ভাৰতলৈ সুনাম কঢ়িয়াই আনে। তেওঁ কোন? মিলখা সিং, কপিল দেৱ, অভিনৱ বিন্দ্ৰা, হৰভজন সিং। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব মিলখা সিং। নেক্সট সুপ্ৰশাসন দিৱস গুড গভৰ্নেন্স ডে কোন তাৰিখে উদযাপন কৰা হয়? 25 ডিচেম্বৰ, 24 ডিচেম্বৰ, 27 ডিচেম্বৰ ওপৰত এটাও নহয়। আনচাৰটো হ'ব 25 ডিচেম্বৰ। নেক্সট সদ্যহতে ভাৰতৰ প্ৰথমটো ব্যক্তিগত খণ্ড LNGৰ লিকুইফাইড নেচাৰেল গেছ ফেচিলিটি প্লাণ্ট কোন ঠাইত স্থাপন কৰা হয়? মহাৰাষ্ট্ৰৰ নাগপুৰত, গুজৰাটৰ চুৰাটত, পঞ্জাৱৰ পাটিয়ালাত আৰু উৰিষ্যাৰ ভুৱনেশ্বৰত। আনচাৰ হ'ব মহাৰাষ্ট্ৰৰ নাগপুৰত। নেক্সট ভাৰতৰ প্ৰথম ক্ৰিপ্ট'গেমিক গাৰ্ডেন কোন ঠাইত স্থাপনৰ বাবে উন্মোচন কৰা হয়? মহাৰাষ্ট্ৰৰ নাগপুৰত, গুজৰাটৰ চুৰাটত, পঞ্জাৱৰ পাটিয়ালাত, উত্তৰাখণ্ডৰ দেহৰাদুনত। আনচাৰ হ'ব উত্তৰাখণ্ডৰ দেহৰাদুনত। নেক্সট তলৰ কোনখন ৰাজ্যলৈ সাম্প্ৰতিক 2021 চনৰ 2 জুলাইত ভাৰতীয় ৰেল সেৱা নৱ সংযোজন কৰা হয়? অৰুণাচল, মণিপুৰ, নাগালেণ্ড, ত্ৰিপুৰা। শুদ্ধ আনচাৰটো হ'ব মণিপুৰ। নেক্সট সম্প্ৰতি 2021 চনৰ 13 জুলাইত কোন ঠাইত ভাৰতৰ বৃহত্তম এনাৰ্জি পাৰ্ক স্থাপন কৰা হয়? গুজৰাটৰ কাচ্চাৰানত, চেন্নাইৰ উপকূলৰ অঞ্চলত, বিশাখাপট্টনম ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ। নেক্সট সম্প্ৰতি 2021 চনৰ 13 জুলাইত কোন ঠাইত বিশ্বৰ গভীৰতম 60 মিটাৰ দৈৰ্ঘ্যৰ ছুইমিং পুলটো উন্মোচন কৰা হয়? ডুবাই, ছিংগাপুৰ, হংকং, বাৰ্লিন। শুদ্ধ আনচাৰটো হ'ব এ। নেক্সট 2021 চনৰ 21 জুনত কোন ঠাইত বিশ্বৰ প্ৰথমটো GM
জেনেটিক্যালি মডিফাই রবার প্লান্টটো প্ৰতিষ্ঠা কৰা হয় পশ্চিমবংগৰ কলকাতা, অসম গুৱাহাটী, দিল্লী, মধ্যপ্ৰদেশৰ জবলপুৰ। আনচাৰটো হ'ব বি, অসমৰ গুৱাহাটী। নেক্সট 2021 চনৰ 18 জুনত ভাৰতৰ কোন ঠাইত বৃহত্তম ছলাৰ ক্ৰাফ্ট উন্মোচন কৰা হয়? কলকাতা, ৰাঁচীত, ভূপালত আৰু পুনেত। আনচাৰ হ'ব পুনেত। 2021 বৰ্ষৰ বিশ্বৰ শান্তি সূচক গ্ল'বেল পিচ ইণ্ডেক্স 2021 তালিকাৰ শীৰ্ষস্থানত প্ৰাপ্ত দেশখনৰ নাম কি? জাপান, ছিংগাপুৰ, থাইলেণ্ড আৰু আইচলেণ্ড। আনচাৰ হ'ব আইচলেণ্ড। নেক্সট 2021 বৰ্ষৰ বিশ্বৰ শান্তি সূচক গ্ল'বেল পিচ ইণ্ডেক্স 2021 তালিকাৰ নিম্নতম স্থানপ্ৰাপ্ত দেশখনৰ নাম কি? সিৰিয়া, পাকিস্তান, আফগানিস্তান আৰু ইণ্ডোনেছিয়া। আনচাৰ হ'ব পাকিস্তান। 2021 বৰ্ষৰ বিশ্ব শান্তি সূচক গ্ল'বেল ইণ্ডেক্স 2021 তালিকাত ভাৰতৰ স্থান কি? 135, 161, 118, 126। আনচাৰ হ'ব 135। 2021 বৰ্ষৰ বিশ্বৰ কোনখন দেশক বিশ্ব স্বাস্থ্য সংস্থাই ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে মেলেৰিয়ামুক্ত দেশ হিচাপে ঘোষণা কৰে? জাপান, চীন, ছিংগাপুৰ, গ্ৰেট ব্ৰিটেইন। আনচাৰ হ'ব চীন। Thanks for watching the video.